এডিআ থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ কাৰণে এটা অন্যতম গুৰুত্বপূৰ্ণ জি কে ভিডিঅ' এই ভিডিঅ'টোত আমি আলোচনা কৰিম কিছুমান জিঅগ্ৰাফিৰ ওপৰত কিছুমান এনভাইৰমেণ্টৰ ওপৰত ৰিলেটেড কিছুমান প্ৰশ্ন যিখিনি প্ৰশ্ন এইট নাই

এই আনচাৰটো কৰাৰ আগত আমি জানি লওঁচোন আজি যে কেইটা লেয়াৰ আছে চ' একেবাৰে তোমাৰ তলৰ পৰা যদি আমি চাওঁ একেবাৰে তলৰ লেয়াৰটো আহিব তোমাৰ টপচফিৰ একেবাৰে তলৰ লেয়াৰটো কোৱা হব টপচফিৰ টপচফিৰ পাছত আহিব তোমাৰ ষ্টেটছ ফিৰ ষ্ট্ৰেটছ ফিৰ ঠিক আছে নে ষ্ট্ৰেটছ ফেৰ অকে এই ষ্টেটছ ফিয়াৰৰ পাছতে আহিব মানে ওপৰফালে গৈ আছে ঠিক আছে আমি এতিয়া তলৰ পৰা আমি এনেকে লিখি আহিছো দেই ষ্টেটছ ফিয়াৰ কোৱা হ'ল তোমাৰ মেচফ ফিয়াৰ মেচ ফিয়ে মেচফিয়াৰ তলত মানে ওপৰলৈ যাবগৈ এই মেচছফিয়ৰ ওপৰত থাৰ্মফিয়াৰ থাৰ্মছফিৰ আৰু একেবাৰে ওপৰৰ মানে আউটাৰ মষ্ট লেয়াৰটো কোৱা হব তোমাৰ কি বুলি কোৱা হব সেইটো কোৱা হ'ব একজফফিয়াৰ কি হ'ব একজফফিয়াৰ এই একিয়াৰ লেয়াৰটো কি হয় আটাইতকে ওপৰৰ অৰ্থাৎ আউটাৰ মোষ্ট লেয়াৰ বুলি ইয়াক কোৱা হয় ঠিক আছে অকে চ' এতিয়া চাব লাগিব তপস্ফিঅৰ কি ঘটনা ঘটে বৰষুণ ক্লাউড চবে তপস্ফিঅ'তে হোৱা দেখা যায় ঠিক আছে চ' বৰষুণ ক্লাউড এইখিনি যিমানখিনি যিখিনি ফেনমিনন হব নেচাৰেল ফেনমিনন বিলাক ঘটিব এই গোটেই ঘটনাবিলাক তোমাৰ কিবা টপছ ফিঅ'তে হব ইয়াত তোমাৰ ৰেইন হব ইয়াত তোমাৰ ক্লাউড জেনেৰেট হ'ব ইয়াত তোমাৰ ক্লাউড মানে ডাৱৰ দেখা পাবা স্ন' দেখা পাবা এই গোটেইবিলাক তোমাৰ টপছফিয়তে হ'ব টপছফিৰ তোমাৰ দহ কিলোমিটাৰলৈকে পৃথিৱীৰ পৰা ওপৰলৈ দহ কিলোমিটাৰলৈকে তোমাৰ টপস্পিয়ে থাকিব আৰু টপছফিয়ে পাৰ হৈ তোমাক ষ্ট্ৰেটছফিয়ে এণ্টাৰ কৰিব এই ষ্ট্ৰেটছফিয়ৰ তোমাৰ পঞ্চাছ কিলোমিটাৰ হাইটলৈকে যাব এই ষ্ট্ৰেটছফিয়ৰ তোমাৰ ফ্ৰী অফ ক্লাউড ৰেইন এন স্ন' হ'ব তাৰমানে ইয়াত কোনো ধৰণৰ তুমি নেচাৰেল ফেনমেন দেখিব নাপাবা লাইক উইণ্ড একো ধৰণৰ জোকাৰণি নোহোৱাকৈ স্মুথলি ৰাণ কৰিব প্লেন এখন কোনো ষ্টেজত তোমাৰ ষ্টেটচফিয়াৰকে চ' ষ্টেটছফিয়াৰ তোমাৰ কি হ'ব তাত ক্লাউড নাথাকিব ৰেইন এটচেট্ৰা নাথাকিব ৰাইট তই তোমাৰ আহিলে তাত অলপ ফেনামূলক একো নহয় গম পালা নে অকে আৰু এই অজন লেয়াৰ যে আমি যে পাওঁ যে এই সেইটো পৰীক্ষাত অহা দেখা যায় যে অজন লেয়াৰ কোনটো ষ্টেটত থাকে অকে সেই ইউ ভি প্ৰটেকশ্যন কৰে যে আমাৰ গাঁৱলৈ যাতে ইউ ভি পাৰ হৈ আহিব নোৱাৰে সেইটো প্ৰটেকশ্যন দিয়া কাম হ'ল কাৰ তোমাৰ সেই আহ এই অজন লেয়াৰ কাম আৰু এই অজন লেয়াৰ ক'ত আছে এই অজন লেয়াৰ তোমাৰ ষ্টেটছফিয় অজন লেয়াৰ আছে অকে অজন লেয়াৰ এইটো এইটো এটা ভেৰি ভেৰি ইম্পৰ্টেণ্ট পইণ্ট হয় যে অজন লেয়াৰ ক'ত পোৱা যাব অজন লেয়াৰ তোমাৰ ষ্টেটছফিয় পোৱা যাব তাৰপৰা এটা মেচফিয় এই মেচছফিয়াৰ তোমাৰ মাইনাছ নাইনটি ডিগ্ৰীলৈকে যাব পাৰে কিয় কাৰণ তাত ফিউ গেছ মলিকুলজৰ্বিট ফৰ্ম বা হিট বা ৰেডিয়েচন অফ চান অকে তাৰমানে অসমীয়াত ক'বলৈ হলে যে তাত মাইনাছ নাইনটি ডিগ্ৰীলৈকে ঠাণ্ডা পৰিব পাৰে কাৰণ তাত গেছৰ মলিকুল গেছৰ কণা বহুত পাতলা ঠিক আছে প্ৰায় তুমি পাঁচশ মিটাৰ বা এক কিলোমিটাৰ দূৰে দূৰে এটা দুটা গেছৰ মলিকিউল দেখা পাবা সেইকাৰণে তাত বহুত বেছি ঠাণ্ডা হয় ঠিক আছে তাত তোমাৰ ক'ল্ড হয় কি কাৰণে তাত তোমাৰ তোমাৰ গেছৰ মলিকুল বহুত কম দেখা যায় সেইবাবে চবতকে ঠাণ্ডাটো হ'ল তোমাৰ মেচছফিয়াৰ অকে মেচসফিয়াৰ কি হ'ব বহুত ঠাণ্ডা হব কল্ড হব কল্ড হব অকে আৰু না তোমাৰ মাইনাছ নাইণ্টি ডিগ্ৰী চেলচিয়াছলৈকে ঠাণ্ডা হয় তাৰপৰা আহিব থাৰ্মছফিয়াৰ চবতকে গৰমটো হৈ গ'ল তোমাৰ থাৰ্মফিয়াৰ অকে এই থাৰ্মছফিয়াৰ কি হ'ব আৰু ইউ ভি তাত থাকিব যে নাথাকে ইয়াত ইউ ভি কোনো ধৰণৰ নাথাকিব আৰু ইউ ভি নথকাৰ কাৰণে এই লেয়াৰটোতে তোমাৰ কিহৰ ইয়াতো অজন লেয়াৰ নাই কাৰণ অজন লেয়াৰ ক'ত আছে অজন লেয়াৰ তোমাৰ আছে ক'ত ষ্টেটফিৰ আছে ইয়াত ইউ ভি প্ৰটেকশ্যন নহব ঠিক আছে সেইকাৰণে যিবিলাক উল্কা পিণ্ড মানে আমাৰ পৃথিৱীলৈ আহে ঠিক আছে সেই উল্কা পিণ্ডবোৰ আহোতে এই লেয়াৰ বাৰ্ণ হৈ যায় আনপ্ৰটেক্টেড যদি কোনোবা এষ্ট্ৰন ওপৰলৈ যায় সেই লেয়াৰটো জ্বলি যোৱাৰ চান্স থাকিব পাৰে কিয় কাৰণ কি সেইটো লেয়াৰ বৰ হিট হয় আৰু তোমাৰ তাত ইউ ভি প্ৰটেক্টেড নাথাকে আৰু তাত আল্ট্ৰা ভায়লেট ৰে আহি পেলাই জ্বলাই দিব পাৰে আৰু সেই লেয়াৰটো থকাৰ কাৰণে আমাৰ ইয়াত উল্কা পিণ্ডবিলাক নপৰে মানে আমাৰ ইয়াত সেইবিলাক মেট্ৰিয় বিলাক নপৰে কিয় তাত জ্বলি পেলাই বাৰ্ণ হৈ যায় অকে তাৰপৰা তোমাৰ থাৰ্মস্প থাৰ্মস্প কিয় তোমাৰ ওপৰৰ পাৰ্টত কি চলিব তোমাৰ চেটেলাইট বিলাক তাত চলিব ক'ত থাৰ্মস্পিয়ত চলিব একজফিয়াৰ এই এক হ'ল তোমাৰ কি আউটাৰ মষ্টিয়াৰ মানে একেবাৰে ওপৰত হ'ল তোমাৰ কি আহকেফিয়ে এতিয়া যদি সোধা হয় যে সোধা যে উম থামসফিয়ৰ বিষয়ে কি কব ছাৰ

কেঁচু সাৰ কেঁচু সাৰ্মিক কেঁচু সাৰমে এই কেঁচু সাৰ তোমাৰ কেনেকে বনোৱা হয় তোমাৰ ভেজিটেবলছ বিলাক থাকে হয় নে ভেজিটেবল তোমাৰ সাৰ মাটি পানী কেঁচু এইবিলাক দি পেলাই তাত সাৰ কম্প'জ কৰা হয় আৰু যে ভাৰ্মিক কম্প'জ বুলি কয় এই ভাৰ্মিক কম্প'ষ্ট দিলে তোমাৰ শাক পাচলিৰ ফ্লেভাৰ বা ফ্ৰুটছৰ ফ্লেভাৰ স্মেল টেষ্ট চুইটনেচ এইবিলাক কি হয় বৃদ্ধি পাই আৰু খালে আমাৰ কাৰণে ভাল জৈৱিক সাৰ বুলি কোৱা হয় ভূমিকা ল'ব কেঁচুৱে বন মহোৎসৱ ইজ চেলিব্ৰেটেড বন মহোৎসৱ কোনটো তাৰিখত পালন কৰা হয় ঠিক আছে বন মহোৎসৱ তোমাৰ ফাৰ্ষ্ট জুলাইৰ পৰা সাত জুলাইলৈকে প্ৰতি বছৰে পালন কৰা হয় এক জুলাইৰ পৰা ছেভেন জুলাইলৈকে প্ৰতি বছৰে বন মহোৎসৱ পালন কৰা হয় দুহেজাৰ চৌবিশ চনতো বন মহোৎসৱ পালন কৰা হৈছিলে কেতিয়া এক জুলাইৰ পৰা এক জুলাইৰ পৰা এক জুলাইৰ পৰা সাত জুলাইলৈকে পালন কৰা হৈছিলে কি আমাৰ বন মহোৎসৱ পালন কৰা হৈছিলে আৰু এইবাৰ বন মহোৎসৱৰ থিমটো কি আছিলে এইবাৰ বন মহোৎসৱৰ থিমটো আছিলে এক পধা মাকি কি হ'ব এক পধা এক পধা এক পধা মাক ঠিক আছে এক প্ৰধা মাকে লিটোকে তোমাৰ এইবাৰ বনমোদ কবৰ ঠিক আছিলে আৰু এই উৎসৱটোৰ দ্বাৰা এই আৰু এই উৎসৱটো ভাৰতত কেতিয়া ষ্টাৰ্টিং হল এই উৎসৱটো তোমাৰ ষ্টাৰ্টিং হল ভাৰতত পৰাই ভাৰতত কি হ'ল ইয়াক পালন কৰিব লগোৱা হ'ল আৰু ইয়াৰ ইম্পৰটেঞ্চ কি হয় যে মানুহবিলাকক ট্ৰি ইম্পৰটেঞ্চৰ বিষয়ে জনাব লাগে মানে এৱেৰনেছ কৰিব লাগে যে গছ আমাৰ কাৰণে কিমান ইম্পৰ্টেণ্ট আৰু চিটিজেন বিলাকক ট্ৰি প্লান কৰিবৰ কাৰণে এনকাৰেজ কৰাটোৱে হ'ল ইয়াৰ মেইন উদ্দেশ্য ঠিক আছে ইম্পৰ্টেঞ্চ অফ ট্ৰিজৰ বিষয়ে মানুহক ক'ব লাগে আৰু এইটো সকলো জানিবই লাগে এইটো কি ক'ব লাগে ন হয়নে ইম্পৰটেঞ্চ অফ ট্ৰি গছৰ তোমাৰ ভূমিকাৰ বিষয়ে ক'ব লাগে আৰু তোমাৰ কি এনকাৰেজ কৰিব লাগে কিহৰ কাৰণে টু প্লান্তু প্লান্তুবৰ কাৰণে কি লাগে ৱৰ্ল্ড এনভাইৰমেণ্ট ডে ঠিক আছে এই এইট জুলাইটো বেছি ইম্পৰ্টেণ্ট নাই ইয়াত আছে তোমাৰ নেশ্যনেল ভিডিঅ' গেম ডে সেইটো আমাৰ দৰকাৰ নাই ইয়াত আমি মনত ৰাখিব লাগিব যে বাৰ্থডে অফ সৌৰভ গাংগুলি বাৰ্থডে অফ সৌৰভ গাংগুলী ঠিক আছে বাৰদেৱ কি হ'ব সৌৰভ গাংগুলী অকে নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন যোৱাৰ আগত কিবা থাকিল নেকি বাইশ জুলাই বাইশ জুলাই কি হয় অকে থিম আছিলে তোমাৰ এক প্ৰধা মাকে লি নহয় এক প্ৰধা মাকে নাম এক প্ৰধা মাকে নাম এইটো দুহেজাৰ চৌবিশ চনৰ কিহৰ আৰ্থ বন মহোৎসৱৰ থিম আছিলে বাইশ জুলাইৰ দিনটো আমাৰ নেশ্যনেল ফ্লেগ ডে হিচাপে চেলিব্ৰেট কৰা হয় বাইছ জুলাই বাইশ জুলাই কি হয় তোমাৰ নেশ্যনেল ফ্লেগ ডে' নেশ্যনেল ফ্লেগ ডি মানে কি কৰা হৈছিলে বাইশ জুলাই দিনা কি কৰা হৈছিলে তোমাৰ নেশ্যনেল ফ্লেগখনক এডপ্ট কৰা হৈছিলে এই নেশ্যনেল ফ্লেগখন ৰেচিঅ' কিমান টু টু থ্ৰী ৰেচিঅ' হ'ব এই নেশ্যনেল ফ্লেগৰ ডিজাইনত কোনো পতকা কোনো ধৰ্মীয় পতাকা কোনো কোনেও বনাব নোৱাৰিব ঠিক আছে এই নেশ্যনেল ফ্লেগৰ ডিজাইনত কোনো ধৰ্মীয় পতাকা বনাব নোৱাৰিব সেইকাৰণে তুমি চাবাচোন মঠ মন্দিৰ বিলাকৰ একেবাৰে শীৰ্ষত যে লাগি থাকে যিখন পতকা যিখন তেলগৰ নিচিনা নহয়কে নেশ্যনেল ফ্লেগৰ নিচিনা নহয় আৰু এই নেচনেল ফ্লেগ ডিজাইন কৰা মানুহজনৰ নাম কি পিংগালী কি আছিলে পিংগালী আহ ভেংকায়া ঠিক আছে পিংগালী ভেংকায়া পিংগালী ভেংকায়া কৈছে ডিজাইন কৈছিলে পিংগালী ভেংকায়া

ণ্ড অফ আছাম বা স্কটলেণ্ড অফ নৰ্থ ইষ্ট বুলি আমি ক'ব পাৰো ঠিক আছে অকে এইখন কি হয় তোমাৰণ্ড অফ আছাম স্কটলেণ্ড অফ আছাম এতিয়া এখন আছিল স্কটলেণ্ড অফ ইণ্ডিয়া কি হব স্কটলেণ্ড অফ ইণ্ডিয়া স্কটলেণ্ড অফ ইণ্ডিয়া বুলি তোমাক কোৱা হয় কুৰুক যিখন কফি চিটি হয়নে কুৰুক যিখন যিখন আছে তোমাক কডাগো বুলি ক'ব পাৰা তুমি কডাগো ঠিক আছে এইখন তোমাক কি বুলি কয় কফি চিটি হয় এখন আৰু এইখন তোমাৰ স্কটলেণ্ড অফ ইণ্ডিয়া বুলি কয় আৰু স্কটলেণ্ডৰ পাছাম কি হ'ব শ্বিলং হ'ব স্কটলেণ্ড অসাম ক'ব লাগে যে ডায়মণ্ড চিটি বুলি কাক কয় ডায়মণ্ড চিটি বুলি চুহাটক কয় আৰু তোমাৰ মানচেষ্টাৰৰ পাছাম কি হয় মানচেষ্টাৰৰ মাজত কাপোৰ পোৱা যায় আৰু কাপোৰৰ কাৰণে বিখ্যাত কি হয় আমাৰ শুৱালকুছি ঠিক আছে পাটনিমৰ কাপোৰ কাৰণে শুৱালকুছি আৰু তোমাৰ মানচেষ্টাৰ অফ ইণ্ডিয়া আহমদাবাদ অ'কে মানচেষ্টাৰ অফ ইণ্ডিয়া এমদাবাদ মানচেষ্টাৰ মানচেষ্টাৰ অফ আছাম মানচেষ্টাৰ অফ আছাম চুৱালকুছি চুৱালকুছি আৰু হৈ গ'ল তোমাৰ মানচেষ্টাৰ অফ ইণ্ডিয়া আহমদাবাদ পিংক চিটি জয়পুৰ পিংক চিটি কি হয় জয়পুৰ জয়পুৰ পিংক চিটি কি হয় তোমাৰ জয়পুৰ হয় ডায়মণ্ড চিটি হয় চুৰাট আৰু অৰেঞ্জ চিটি নাগপুৰ ঠিক আছেনে এইকেইটা আমাৰ ইম্পৰ্টেণ্ট আছিলে মই কাৰণে কৰি দিওঁ লগতে হ'ব নিয়েৰেষ্ট প্লেনেট অফ দ্য আৰ্থ পৃথিৱীৰ আটাইতকৈ নিকটৱৰ্তী গ্ৰহ কোনটো পৃথিৱীৰ আটাইতকৈ ওচৰৰ গ্ৰহ কোনটো পৃথিৱীৰ আটাইতকৈ ওচৰৰ গ্ৰহটো হ'ল আমি চাই ল'ম ঠিক আছে আমি চাই লওঁ ওচৰৰ গ্ৰহ কোনটো চ' সূৰ্য দেৱতাক আমি অংকন কৰি লওঁ সেইটোৱে গ'ল আমাৰ সূৰ্য দেৱতা অকে চূৰ্য দেৱতাৰ ওচৰৰ পাজৰ যিবোৰ গ্ৰহ চাই ল'লে আমাৰ মনত ৰৈ যোৱা বস্তুকেইটা গ'ল এটা নহ'ল সূৰ্য ৰাইট অকে এতিয়া কথা হ'ল যে নাছিলে এতিয়া চাব লাগে সূৰ্যটো প্ৰদক্ষিণ কৰিব গ্ৰহবিলাকে তিনিটা চাৰিটা মাল থাকিব তোমাৰ উল্কা বিলাক বা মেট্ৰিয় বিলাক ঠিক আছে নে বেল্টটো থাকিব সেইটো এই এষ্ট্ৰইড বেল্ট বুলি কয় তিনিটা চাৰিটা গ্ৰহ অকে এতিয়া চোৱা তোমাৰ প্ৰথম গ্ৰহটো কি প্ৰথম গ্ৰহটোৰ নাম হৈ গ'ল তোমাৰ বুধ গ্ৰহ প্ৰথম গ্ৰহটোৰ নাম কি বুধ গ বা মাৰ্কিউৰি বুলি কোৱা হয় বুধ বা আমি কি বুলি কয় মাৰ্কিউৰি শুক্ৰ শুক্ৰক আমি ইংলিছত কম ভেনাছ কি বুলি কওঁ ভেনাছ তাৰ পৰা আহি গল তোমাৰ আৰ্থ তাৰ পৰা আহি গল তোমাৰ আৰ্থ গ্ৰহ এইটো হৈ গ'ল আমাৰ আৰ্থ ঠিক আছে আৰ্থ আৰ্থক কওঁ পৃথিৱী বুলি তাৰ পৰা আহি গ'ল তোমাৰ ৰেড প্লেনেট যাক কি বুলি কোৱা হয় মাৰচ ইয়াক কি বুলি কয় মাৰ্চ মাৰ্চ তাৰ পৰা আহিলে তোমাৰ জুপিটাৰ তোমাৰ তোমাৰ কোৱাটো অলপ বেছি হৈছে এইটো হ'ব তোমাৰ জুপিটাৰ জুপিটাৰ মানে কি ক বৃহস্পতিগ হয়নে বৃহস্পতি মানে জুপিটাৰ অ'কে তাৰপৰা আহিল তোমাৰ ছেটাৰ্ণ শ্বেটন মানে গল তোমাৰ শনি গ্ৰহ শ্বেতন মানে শনি গ্ৰহ তাৰপৰা আহিলে ইউৰেনাছ আৰু নেপচুন তাৰপৰা আহিব কি ইউৰেচ আৰু নেপচুন এইকেইটা প্লুটো গ্ৰহ নহয় প্লুটো কিয় গ্ৰহ নহয় প্লুটো গ্ৰহ নোহোৱা কাৰণটো হল যে প্লুটো এতিয়া গ্ৰহৰ যিটো তেওঁলোকৰ ক্ৰাইটেৰিয়া মানে গ্ৰহ এটা হ'বলৈ হলে নিজৰ কক্ষ পথত ঘূৰিব লাগিব প্লুটৰ লোকৰ কক্ষপথত সোমাই দিলে সেইকাৰণে প্লুটু গ্ৰহৰ পৰা আঁতৰাই দিয়া হ'ল ঠিক আছে সেইকেইটা হল আমাৰ গ্ৰহ এইটো এই বুধ গ্ৰহৰ বিষয়ে আমি জানিম যে বুধ গ্ৰহত গেছ পোৱা নাযায় ঠিক আছে বুধ গ্ৰহত তোমাৰ কিনাই গেছ নাই ন গেছ মাৰ কিউৰী মাৰ কিউৰী নাই তোমাৰ ন গেছ তাৰমানে ন গেছ মানে পচিবিলিটি অফ লাইফ জিৰ ওচৰৰ গ্ৰহ বুধ গ্ৰহ সূৰ্য ওচৰৰ গ্ৰহ বুধ গ্ৰহ গৰম ভয়ানক হব হয়নে আৰু ইয়াৰ সূৰ্যক এপাহ ঘূৰিবৰ কাৰণে আটাইতকৈ শ্বৰ্ট পিৰিয়ড লাগিব সেইখিনিলৈকে ইনফৰ্মেশ্যন পালা নিশ্চয় তোমাৰ ভেনাছ ভেনাছ শুক্ৰ শুক্ৰ ঘৰ তোমাৰ কি হ'ব কাৰ্বন ডাই অক্সাইড আছে জিৰ' পচিবিলিটি জীৱ জীয়াই থাকিব পৰাটো জিৰ' হয়নে প্ৰেছাৰ কুকাৰ বুলি কোৱা বহুত গৰম হয় হয়নে হটেজ প্লেনেট হটেজ প্লেনেট বহুত গৰম হ'ব ক'ত ভেনাছত বহুত গৰম হ'ব তাৰপৰা আহি গ'ল তোমাৰ কি হ'ব আৰ্থ বিষয়ে ক'বই নালাগে ইয়াত এটা মোন আছে চন্দ্ৰ বুলি কোৱা হয় তাৰপৰা ৰেড প্লেনেট মাৰ্চনে আৰু কি হ'ব মাৰ্চৰ বিষয়ে কিবা আছেনে মাৰ্চ তোমাৰ ৰেড প্লেনেট হয় যাব আৰু তোমাৰ ভেনাছক তোমাৰ পৰি ৰাণী সেইবিলাক ক'ব পাৰা আৰু তোমাৰ টুইন অফ আৰ্থ বুলি ক'ব পাৰা ঠিক আছে মায়ে দেখা থাকে তাই অকে চ' তাৰপৰা তোমাৰ জুবিটাৰ ৰ'বা মাৰ্চৰ দুটা তোমাৰ হেৰি আছিলে চেটেলাইট আছিলে এটা তোমাৰ ডেম' এটা ফৱচ অকে মাৰ্চতাৰ আছিলে এটা হ'ল তাৰপৰা বৃহস্পতি চাৰচাৰটো পাই গলো মেকি আৰ্থৰ আটাইতকৈ ওচৰ গ্ৰহটো হ'ল তোমাৰ ভেনাছ অকে শুক্ৰ গ্ৰহ আটাইতকৈ কি হয় আৰ্থৰ ওচৰ গ্ৰহ ৰাইটে তোমাৰ হল ডেমচ আৰু ফৱছ অকে তাৰপৰা তোমাৰ চেটাৰ্ণ এইটো হ'ল তোমাৰ শনি গ্ৰহ আৰু এইটো হ'ল তোমাৰ নেপচুন এইটো হ'ল চৰিচ এইটো হ'ল তোমাৰ নেপচুন অকে চ' বৃহস্পতি গ্ৰহৰ কি হৈছে তোমাৰ পঞ্চানব্বৈটা মোন আছে মোন মানে আমি চন্দ্ৰ তেনেকে বেলেগ বেলেগ গ্ৰহৰটো চন্দ আছে আমি মোন বুলি ক'ব পাৰো জুপি তোমাৰ পঞ্চান্নব্বৈটা ঠিক আছে জুপিটাৰৰ মোন কিমান চন্দ্ৰকেইটা আছে জুপিটাৰৰ পঞ্চানব্বৈটা নাইণ্টি ফাইভটা মোন আছে বা উপগ্ৰহ আছে ঠিক আছে ছেটেলাইট আছে ক'ত প্লেনেট কি বৃহস্পতিত আছে চ' এইকেইটা আমাৰ ইনফৰ্মেশ্যন আছিলে এই কুৱেশ্যনটোৰ কাৰণে একো দুটা নাই ক'ত গঢ় লৈছিলে ৰিভাৰ বেংক নৈ পাৰৰ ওপৰত গঢ় লৈছিলে হিন্দু নদী সভ্যতা হিন্দু নহয় সিন্ধু হিন্দু নদী সভ্যতা তাক আমি ইণ্ডাছ ভেলী চিভিলাইজেশ্যন বুলি কওঁডাজেলী চিভিলাইজ হৰপ্পা সেইকাৰণে হৰপ্পান চিভিলাইজেশ্যন বুলিও কোৱা হয় হৰপান চিভিলাইজেচন বুলি ইয়াত কব পৰা যায় ঠিক আছে নাইনটিন টুৱেণ্টি ওৱানত দয়াৰাম চাহানীৰ দ্বাৰা তাৰ দ্বাৰা দয়াৰাম চাহানী দয়াৰাম চাহানী ইয়াত কি কৰিছে তোমাৰ মাতৃদেৱী মূৰ্তি অন্যাগাৰ মানে ভঁৰাল ইত্যাদি পোৱা গৈছিলে সিন্ধু নদী সভ্যতা ঠিক আছে সিন্ধু নদী সভ্যতাৰ ওপৰত মই ডিটেইল ক্লাছ কৰি থোৱা আছে সেইখিনি চাই ললে তোমালোকৰ বেছি ভাল হব নেক্সট কুৱেশ্যন চাব লাগে যধে মধে গছ কটাৰ বিৰুদ্ধে ভাৰতৰ মাতৃপোন প্ৰথমে কোনে আন্দোলন কৰিছিলে সেই আন্দোলনটো হল তোমাৰ কি টিপকো মুভমেণ্ট চিপকো আন্দোলন হয়নে চিপকো আন্দোলনৰ নাইনটিনত

কৈছিলে যে নৰ্মদা নদী পাৰত ক'ত নৰ্মা নৰ্মদা ইয়াত তোমাক কিবা অপশ্যন থাকি গল নেকি কবলে মেধা পাটকাৰটো হৈ যাব এই আন্না হাজাৰ কি আছিলে মেধাপাট নৰ্মদা ৰিভাৰৰ ওপৰত ডেম বনোৱাৰ পৰা নৰ্মদা ৰিভাৰৰ ওপৰত ডেম বনোৱাৰ পৰা তেওঁ বিৰোধিতা কৰি পেলাই তেওঁ আন্দোলন কৰিছিলে কি ডেম আছিলে তোমাৰ চৰ্দাৰ সৰোবৰ চৰ্দাৰ স্বৰোবৰ ডেম চৰ্দাৰ স্বৰোবৰ ডেমটোৰ কাৰণে তেওঁ বিৰোধিতা কৰিছিলে ঠিক আছে অ'কে চ' ইয়াত মেনেকা গান্ধী হৈছে জানে মেনেকা গান্ধী কোন হয় তোমাৰ ৱাইফ অফ লেট ৰাজীৱ গান্ধী ৱাইফ অফ ৰাজীৱ গান্ধী ৱাইফ অফ ৰাজীৱ গান্ধী আৰু অখিল গগৈ আমি চবেই চিনি পাওঁ আৰু সুন্দৰলাল বহুগুণৰ কথা ক'লো যি তোমাৰ মুভমেণ্ট আৰম্ভ কৰিছিলে ক মুভমেণ্ট আৰম্ভ কৰিছিলে হ'লে তেওঁ চিপক মুভমেণ্টৰ আৰম্ভণি কৰিছিলে ঠিক আছে চ' আজি ক্লাছটো আমি এইখিনিয়ে শেষ কৰিছোঁ ঠিক আছে আৰু সকলো হেৰি কৰিব পি ডি এফৰ কাৰণে আমাৰ হোৱাটছআপ গ্ৰুপত মোৰ ডিছক্ৰিপশ্যনত লিংক দি দিম তাত গৈ জইন কৰি ল'ব আৰু যদি কোনোবাই ওৱান ছিক্সটি নাইন যদি আমাৰ ক'ৰ্চ ল'ব খুজিছোঁ তেওঁলোকে লৈ ল'ব ঠিক আছে সোনকালে কৰ্চকেইটা লৈ ল'ব থেংক ইউ ভেৰি মাছ